আৰু গোলাঘাটৰ কাঠকটীয়া গাঁও হয়, যমুনা নগৰ গাঁও নহয়। আমাৰ এক্টৰটো মাজে মাজে উকাই যায়। চলি এক কাম কৰ, 200 ৰুপিয়া দে আৰু 50 ৰুপিয়া কাট অভাৰ এক্টিং কৰিবি। আৰে দে না यार। আমি কেঁচা পাছাম দুটা মেম্বাৰ, ই মই হয় সমি ই হয় গাঁও। আৰু আমি আমাৰ ভিলেজটো যেটা ব্লক কৰিম বুলি ভাবিছো, ইয়াবে চাব পাৰে পেকা সিনিয়ৰ কি ও পি। আৰু আমি ভিডিঅটো বনাম, ভিডিঅটো চাব, যদি ভাল লাগিব তেতিয়া লাইক কৰিব, কমেন্ট কৰিব। হেৰি দুখন হ'ব বুলি। মালুম আছে বাপ কমা শিকা চল। মই আসাম, আমাৰ টিভি কেলছ আসাম, মই এজন মেম্বাৰ, মই এজন এক্টৰ হয়। এইসব আমি এটা গাবনা ব্লগিং কৰিম, এখন এইটো ৰেইনবো লাগি কিমান ধুনীয়াকে আমি দেখাম। এটা আমি ব্লগিং যাম, এটা ব্লগিং কৰিবলৈ যাম, আপোনালোকে চাব। আৰু ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব। আমাৰ ব্লগটো ইয়াৰ পৰা ষ্টাৰ্ট হৈছে আৰু আগলৈও চাব পাব ভাল ভাল ব্লগ। এইডোখৰ পৰা আমি ষ্টাৰ্টিং কৰিছোঁ। প্ৰথম অকণমান এইডোখৰ ভিউটো দেখাই দিছোঁ, কি আমেজিং ভিউ। এতিয়া আগলৈ আমি গৈ পিনি চাইকেল এখন লৈ লৈ আপোনালোকে চাই যাব। আৰু এতিয়া ইমানকণে দেখাই দিছোঁ, মানে ক্লিপটোতো ইমানটোৱে কৰি থোৱা আছে, আৰু আগৰ ক্লিপখিনি চাব পাব আৰু লাগি থাকক। চ' আমি এতিয়া গৈ আছোঁ, গৈ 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 আপোনাক মানে কিমান ধুনীয়া পৰিৱেশ আপোনাক মই মুখেদি ক'ব নোৱাৰিম আৰু। এইটো চাওক, বহুত দিনৰ আগত এই গাড়ীটো জ্বলি গৈছিলে, আপোনাক এইবিলাকো দেখাইছোঁ। বহুত দিন হ'ল এইটো গাড়ীটো জ্বলি গৈছিলে। আৰু বৰ্তমান আমাৰ আপোনাৰ ভিডিঅ' ষ্টেবিলিটি নাপাবৰ কাৰণে আমাৰ ওচৰত যি যি বস্তু ৰিকুৱাৰমেণ্ট হয় সেইকেইটা বস্তু নাই, আমি হাতে দিয়ে ভিডিঅ' বনাওঁ। চ' বনাই আছোঁ আমি, আমাৰ লাইক হৈ গ'লে আমি এইটো চাওক, আমি গৈ আছোঁ। এইটো কি ধুনীয়া দৃশ্য আপোনালোকে চাবলৈ ওলাইছে। ইয়াত আমি ক্ৰিকেটো খেলিব পাৰি, কিন্তু আমি ক্ৰিকেট খেলাৰ জেগা নহয় এইটো। অ' ইকাৰ ৰেইনব'টো চা, ৰেইনব'টো চাওক, জুম কৰ। এই চাওক আমি দেখাই দিছোঁ, ইমান ধুনীয়া দৃশ্য এটা ওলাইছে। মই আপোনালোকক দেখাবলৈ গৈছোঁ অপি চিনেৰিও। এইটো চাওক কিমান ধুনীয়া দৃশ্য আমি দেখাবলৈ ওলাইছোঁ। এই চাওক কিমান গৰু আছে, এফালে ছাগলীও শাৰী আছে। আৰু এইটো আমাৰ বাতুল ভাইটি দৌৰিছে, চাওক দৌৰিছে, চাওক বা বেয়া দৌৰিছে গৰুটো পিছফালে, নেজডাল ধৰি পেলাই চেষ্টা নোৱাৰিছে, বেচাৰা বেয়া দৌৰিছে, ভাগৰ লাগিব কিমানো দৌৰিব। চাই থাককচোন আগলৈকে কি হয়। আৰু আমি ভাগৰ হৈ গ'লো, বহুত ভাগৰ হৈ গ'লো। সেইটো চাওক কিমান জাক গৈছে, এই চাওক এই কিমান ধুনীয়া দৃশ্য গৈছে। আপোনালোকে গাঁৱৰ জেগা থকা সেইটোৱে ফাইদা এটা, এইটো এই বহি বহি দেখিলে কি মজা লাগে মই দেখিবলৈ। না বৈ আৰু সেইফালেও দেখা পাইছে। চ' এতিয়া আমি আগত গৈ আছোঁ, এই দুটামান বাচ্চা দৌৰি দৌৰি আহি আছে ধুনীয়াকৈ খেলি খেলি। খুব ধুনীয়া পৰিৱেশ। এতিয়া আগতো আমি আপোনাক আগলৈ এটা ভিলেজ দেখাম সৰু সুৰা, সেইটো চাব। আৰু ভাল লাগিলে প্লিজ ভিডিঅ'টো লাইক কৰি দিব। মানুহ এজন আহি আছে চাইকেল লৈ আৰু বৰ ধুনীয়াকৈ পেডেল মাৰি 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 আহি থাকক আৰু ধুনীয়াকৈ। আৰু বেকগ্ৰাউণ্ড নইজ পাব, সেইটো কাৰণে ক্ষমা কৰিব। আহি আছে মানুহজন আৰু ধুনীয়াকৈ চাইকেল লৈ, আৰু আমি আগলৈকে আপোনাৰ বহুত ধুনীয়া ধুনীয়া ক্লিপ দেখাবলৈ গৈছোঁ। চ' লাগি থাকক আমাৰ টিভি ডিটেইলছো আহি গ'লো, চাই লওক। আমি ধেমালি গৈছোঁ, এইটো চাওক কিমান ধুনীয়া দৃশ্য আমি আহি গ'লোঁ, পাই গ'লোঁ। এইফালে কিমান ধুনীয়া দৃশ্য, সেইটো জাল আছে ইয়াত, মানুহে জাল মানে, ইয়াত জাল মানে মানুহে চাওক পানীবিলাকত, কিন্তু মাছ আছে ইয়াত, কিন্তু আমি নেখাওঁ কাৰণে আমি জাল মাৰিবলৈ নাযাওঁ, আমিতো সৰু আছোঁ না। এইটো বোলক মোৰ লগত আহক, তাৰ আগত আমাৰ জালখন চাই লওক আপোনালোকে। এতিয়া জালৰ পানীখিনি আহি আছে ধুনীয়াকৈ লাহে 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 লাহে, আচলতে লাহে লাহে অহা নাই, মই ক্লিপটো শ্ল'মো কৰি দিছোঁ। মানে পানীখিনি আহি আছে, মাছ থাকিলেও ধৰিব নোৱাৰোঁ, কি কৰিম আৰু। এয়া পানীখিনিকে অকণ দেখাইছোঁ, টিপটিপি বৈছা পানী। জালখনটো আপোনালোকে নিশ্চয় চালে, এতিয়া আমি ধুনীয়া আৰু দৃশ্য আছে এইবিলাক দেখাবলৈ। এইটো চাওক আৰু এটা ৰেইনব' ওলাইছে, এইটো অলপ চাওক কিমান ধুনীয়া ৰেইনব' ওলাইছে। আজি গৰুকেইটা গৰু গৰু আহিছে ধুনীয়া ধুনীয়া, এইফালে গৰু হাল, সেইফালে গৰুও বান্ধিবলৈ যায়, চব আহিছে গৰু। ফ্ৰেণ্ডছ, মই এইফালে যোৱাৰ আগতে এইবিলাক পথাৰটো শ্ল'মো দেখাই দিছোঁ। আৰু পথাৰটো দেখুৱাৰ লগতে মই এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ এখন নিউ শ্বৰ্ট ফিল্ম আহি আছে বহুত ধুনীয়া গছ গছনিৰ ওপৰত, আপুনি প্লিজ চাব আমাৰ নিউ শ্বৰ্ট ফিল্মখন।
আগৰ শর্ট ফিল্মতকৈ আমি অকণ ভাল বনাব চেষ্টা কৰিছোঁ চাব আৰু সেয়াই আৰু চাই থাকক লাহে লাহে আমাৰ আকৌ ধুনীয়া ধুনীয়া ক্লিপ আৰু এতিয়া আমাৰ গৰু মাতা আহি আছে আচলতে প্ৰথমজন গৰু মাতা নহয় প্ৰথমজন গৰু পিতা আহে লাহে লাহে আহি আছে গৰুৰ ওপৰত আৰু ঘৰৰ ফালে ঢাপলি মেলিছোঁ লাহে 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 এক দৌ চলতে যাওঁ লাহে লাহে গৈছে লাহে লাহে একদম আচলতে লাহে লাহে তহঁতৰ চবেই গম পাইছে আচলতে শ্ল'মো বুলি হয় আহি আছে ধুনীয়াকৈ নিদিয়া তো হ'ব আৰু আগৰ ক্লিপ চাই যাওক আপোনালোকে আঁতৰলৈ কিমান ধুনীয়া দৃশ্য এটা ওলাইছে ৰাতি হ'লে অলপ ঠাণ্ডা দিয়ে আকৌ দিন হ'লে কিমান কিমান মানে কিমান গৰম দিয়ে আপোনালোকে ক'বলৈ চিন্তা কৰিব আমাৰ এই যমুনানগৰ ঘৰ গাঁৱটোলৈ বহুত বহুত গৰম দিয়ে এতিয়া গৰমৰ দৃশ্য আমাৰ কিমান ধুনীয়া এইটো কিমান ধুনীয়া দৃশ্য এইটো কিমান চৰাই গৈছে নিজৰ ঘৰলৈ গৈছে আমাৰ ইয়াতো জাল মাৰে এইটো এটা পুখুৰী হয় এইটো মানুহে এইটো খোলা বুলি কয় খোলা বুলি কয় সেইকাৰণে মই আপোনাক পুখুৰী বুলি কৈ দিছোঁ বহুত মানুহে হিন্দী ইংলিছ আৰু অসমীয়া নুবুজে মানে এইবিলাক কৈ দিছোঁ কিমান আৰু এইটো গোলাঘাটৰ কাঠকটীয়া গাঁও হয় যমুনা নগৰ গাঁও নহয় আমাৰ এক্টৰটো মাজে মাজে উকাই যায় চাওক আমি গৈ আছোঁ গৰু আহি আছে দেই গৰুখনে দেখা আৰু ফ্ৰেণ্ডছ এইটো আমাৰ লাষ্ট ক্লিপ হয় যোনটো আমি লেক বুলি কৈছোঁ ইংলিছত আৰু এইটো আপোনাৰ এটা পুখুৰীত আপোনাৰ ইয়াত মা মনচামাৰ মূৰ্তি চুৰ্তি উঠায় এই পুখুৰীটো লাষ্ট আপোনাক দেখাইছোঁ আৰু এইটো লাষ্ট ক্লিপ আৰু ইয়াত আমাৰ অপি অয়ন ভাইও ওলাই গৈছে আৰু হ'ব বাই